আজি বহুত বছৰ মূৰত আমাৰ বিভাগত আমি 103 জনক আজি কিছুদিনৰ আগতে আমি নিযুক্তি দিছো। এপিএসসিয়ে পৰীক্ষা পাতি তেওঁলোকক সিলেক্ট কৰাৰ পাছত তেওঁলোকক ইতিমধ্যে নিযুক্তি দিয়া হৈছে। আৰু এতিয়া কিছু পোষ্ট খালী হৈছে, সেইখিনিকো আমি নিযুক্তি দিবৰ কাৰণে প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ। আমি এপিএসসিক আমি অনুৰোধ জনাইছোঁ যাতে সোনকালে পৰীক্ষা পাতি বাকী খালী থকা পদবীবিলাকত নিযুক্তি দিয়াৰ যাতে ব্যৱস্থা কৰে, কিন্তু পলম হোৱাৰ সম্ভাৱনা। আৰু সেইকাৰণে এপিএসসিয়ে পৰীক্ষা যেতিয়া পাতিব তেতিয়া নিযুক্তি দিয়ালৈকে, যিহেতু আমি বৰ্তমান সময়ত আফ্ৰিকান চোৱাইন ফিভাৰৰ দৰে মহামাৰী তেনেধৰণৰ বেমাৰৰ আমি সন্মুখীন হৈছোঁ, আফ্ৰিকান চোৱাইন ফিভাৰ হৈছে, গতিকে আমাক চিকিৎসক আৰু লাগে, চিকিৎসক লাগে, আমাক ভেটেনেৰি ফিল্ড এছিষ্টেণ্ট লাগে, মেন পাৱাৰটো লাগিবই, গতিকে তাৰ কাৰণে আমি খুব সোনকালে দিয়াৰ কাৰণে ব্যৱস্থা কৰিছোঁ। এটা কথা, কৃষকসকলৰ যদি সঁচা অৰ্থত উন্নতি হ'ব হয়, কৃষক আৰু বজাৰৰ মাজত যিখিনি মধ্যভোগী আছে সেই মধ্যভোগীখিনি আঁতৰ কৰিব লাগিব। সেইটো আপুনি ঠিকেই কৈছে, কাৰণ আমি কৰোণা কালত তেতিয়া মধ্যভোগীৰ উপদ্ৰৱ নাইকিয়া কৰাৰ কাৰণে সেই সময়ত আমি নিজেও আৰু বিশেষকৈ আমাৰ বিভাগৰ লগতে প্ৰশাসনে, জিলা প্ৰশাসনসমূহে ব্যৱস্থা গ্ৰহণ কৰিছিল, যাৰ কাৰণে 500 ফাৰ্মাৰ্ছ ভেণ্ডৰ হিচাপে ৰাজ্যখনৰ বিভিন্ন ঠাইত নিয়োজিত হৈছিল। পূৰ্বতে সেই স্থান দখল কৰিছিল মধ্যভোগীয়ে। এতিয়া আমাৰ লক্ষ্য হৈছে বজাৰো আমাৰ, পথাৰো আমাৰ, সেই লক্ষ্যলৈ আমি আগবাঢ়িছোঁ। আৰু এতিয়া ডাঙৰ ডাঙৰ বজাৰ কৰিবৰ কাৰণে প্ৰায় 31 বজাৰৰ নিৰ্মাণৰ কাৰণে ইতিমধ্যে এপাৰ্টে ব্যৱস্থা লৈছে 2.5 কোটি টকাকৈ, গতিকে তেনেধৰণৰ বজাৰো আমি নিৰ্মাণৰ কাৰণে ব্যৱস্থা লৈছোঁ। আৰু ফাৰ্মাৰ্ছবিলাকক আমি যিমান পাৰোঁ কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন আঁচনিৰ জৰিয়তেতো উপকাৰ কৰিছোঁৱেই, সকাহ দিবলৈ আমি চেষ্টা কৰিছোঁ। আৰু লগতে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ জৰিয়তে বিভিন্ন ধৰণেৰে ৰাজসাহাৰ্য দি পেলাই কৃষকক ছাপৰ্ট দিয়াৰ ব্যৱস্থা কৰা হৈছে। চাওক, অসম গণ পৰিষদ দল 1979 পৰা 1985 ৰাজ্যখনত বিদেশী নাগৰিক বহিষ্কাৰৰ দাবীত যি গণ আন্দোলন হৈছিল, যি গণ আন্দোলনত 860 শ্বহীদ হৈছিল, তাৰ ফলশ্ৰুতিত জন্ম হোৱা আৰু বিভিন্নজনৰ ত্যাগৰ বাবে জন্ম হোৱা এটা দল, গতিকে দলটোৰ জন্মলগ্নৰ এক ইতিহাস আছে। যোৱা দিনকেইটাত দলটোলৈ এক পৰিৱৰ্তন আনিবৰ কাৰণে আমি আন্তৰিকতাৰে চেষ্টা কৰিছোঁ, ইয়াত চেষ্টা আমি কুটি কৰা নাই। দীৰ্ঘদিন ধৰি দলটোত নতুন মানুহৰ আগমন নোহোৱা হৈছিল, গতিকে নতুন তেজৰ আমি আমদানি কৰিছোঁ, দলটোৱে নতুন গতি পাইছে। যোৱা দিনকেইটা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত গৈ ৰাইজৰ বিশেষকৈ নৱপ্ৰজন্মৰ যি সঁহাৰি লাভ কৰিছোঁ, শিল দল ভাঙি যিদৰে আমাৰ সভাবিলাকত অংশগ্ৰহণ কৰিছে, এইটোৱে প্ৰমাণ কৰে যে আমাৰ দলৰ বৰ্তমান সময়ৰ কাম কাজক নতুন চামে আঁকোৱালি লৈছে। কাৰণ আমি এই কথাটো বাৰম্বাৰ কৈ আহিছোঁ, আমি নতুনকৈ দায়িত্ব লোৱাৰ পিছত আমি এই কথাটো স্পষ্টভাৱে কৈছোঁ যে হয় আমাৰ পূৰ্বৰ নেতৃত্বই বা দল চৰকাৰে হয়তো ক'ৰবাত ভুল কৰিলে,